কটন ইউনিভাৰ্চিটি গুৱাহাটীত আপোনালোকৰ গ্ৰেড ফ'ৰ ভেকেঞ্চি খালী হৈছে, 45টা গ্ৰেড ফ'ৰ ভেকেঞ্চি খালী হৈছে গুৱাহাটী কটন ইউনিভাৰ্চিটিত। তো এতিয়া অনলাইন আবেদন কৰিব লাগিব, আৰু ইয়াতে টোটেল ভেকেঞ্চিৰ সংখ্যা হৈছে 45টা। ফুল এপ্লিকেশ্যন যিটো এডভাৰ্টাইজমেণ্ট ডিটেইলছ হয় ডিছক্ৰিপশ্যনত দিছোঁ, আপোনালোকে চাই ল'ব। অনলাইন এপ্লাইটো ইতিমধ্যে চলি আছে 12 এপ্ৰিলৰ পৰা, লাষ্ট ডেট দিয়া আছে 2 মে', আৰু এসপ্তাহ সময় আপোনালোকে এপ্লাই কৰি থাকিব পাৰিব। যিখিনি কেণ্ডিডেটে এতিয়ালৈকে এপ্লাই কৰা নাই এপ্লাই কৰিব পাৰিব। এতিয়া ফিজ নাই, গ্ৰেড ফ'ৰৰ কাৰণে আছে আপোনালোকৰ পিয়ন এডমিনিষ্ট্ৰেটিভ হেল্পাৰ 12, চৌকিদাৰ 7, মালী 5, হোষ্টেল বিয়াৰ 13, আয়া আছে 2টা আৰু কুক 6টা। টোটেল সংখ্যা হৈছে 45টা। কোনটো কাষ্টৰ কিমান পোষ্ট আছে ইয়াতে চাব। এইকেইটা হৈছে অসম চৰকাৰ ৰেগুলাৰ চাকৰি, যিহেতু দৰমহা দিছে 12,000 টকাৰ পৰা 52,000 টকা। গেটৱে দিয়া আছে 4,400 টকা। হাইস্কুল লিভিং চাৰ্টিফিকেট, অৰ্থাৎ আপোনালোকে মিনিমাম মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে কিছুমান চাৰ্টিফিকেটৰ কথা উল্লেখ কৰা আছে, এইখিনি আপোনালোকে নাথাকিলেও এপ্লাই কৰিব পাৰিব। এজ লিমিটটো মেক্সিমাম দিছে 38 বছৰ। লগতে এজ ৰিলেক্সেশ্যন পাব, যিখিনি কেণ্ডিডেটৰ এইখিনি কোৱালিফিকেশ্যন আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। আৰু ইয়াতে দিয়া আছে চাব, যিখিনি কেণ্ডিডেটৰ ফিজ হয়, ফিজটো ইয়াতে উল্লেখ কৰা আছে, 500 ৰুপিজ আছে আনৰিজাৰ্ভ কেণ্ডিডেট, আৰু বাকীখিনিৰ কাৰণে আছে 250 ৰুপিজ। ইয়াতে অনলাইন এপ্লিকেশ্যন যিটো ফৰ্ম হয় সেইটো দিব লাগিব, আৰু ইয়াতে অনলাইন আবেদন কৰিব লাগিব। লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, কোনোবা কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰিলে লিংক ডিছক্ৰিপশ্যনত এটা হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাতে এপ্লাই কৰিব পাৰিব। আৰু এডভাৰ্টাইজমেণ্ট ডিটেইলছ আৰু এপ্লাই কৰা অনলাইন যিটো লিংক হয় লিংকটো ডিছক্ৰিপশ্যনত পাই যাব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।